তেনে ইচ্ছা তেনে বিধান আগে দৈত্যকী কৰিম সংসাৰ তাৰ পাছত ভালদৰে কিলোমিটাৰ দৈত্যকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব পাৰে এই বংশ দৈত্যকী মৃত্যুৰ কাৰণে হয়তো আছো দাদা প্রতি মুহূর্ততে কিন্তু দাদা তুমি সর্বশক্তিমান তথাপিতো আজি দেখি অৱসাদ আগন্তক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱাদৰে কবিতা ভয়ক কিন্তু এই দৈত্যকীয়ে মৃত্যুৰ নামত চলিত নহয় পেলোৱা হয় যদি মৃত্যু মোৰ স্বামীৰ আগত হয় যদি মৃত্যু মোৰ তুমিহেন মহাবীৰ শ্ৰেষ্ঠৰ হাতত দেৱতাৰ দণ্ডামী সঁচা কথা মহাৰাজ স্ত্ৰী সত্য ভগ্নী হত্যাৰ কলংকৰ কালিমা সানি মদনকো তুমি ৰুধিব খুজিছা ভগ্নী সত্য কৰা দবিশ্বাসটো শতমুখে যুগে যুগে জগতত তোমাক কৰিব কঞ্চনা নরব তোমার নাম লাজতে ঘৃণাতে হাত বহি গাখীৰ খুৱাই বংশ মহাৰাজে বীৰ বুলি জগতত হ'ব পৰিছিল যুক্তি তোমাৰ হিতাকাংক্ষী মিত্ৰবোৰ তুমি বসুদে তাৰো আছে সহজ উপায় এই উপায় বসুদে দৈত্যকীও জীয়াই থাকিব তোমাৰো একোকে ৰাজা অনিষ্ট নহব দৈত্যকীৰ গৰ্ভজাত প্ৰতিটো সন্তান দৈত্যকীৰ গৰ্ভজাত প্ৰতিটো সন্তান মুহূৰ্ততে ভূমিষ্ঠ হব এই মুহূৰ্ততে আনি দিম মই তোমাৰ হাতত হত্যা কৰি সিহঁতক ভবান তুমি নিষ্কন্তক নিষ্ঠমতে পাৰিবানে সঁচাকৈ প্ৰতিজ্ঞা পাৰি যদিহে দিবহি পাৰে জন্ম মাত্ৰই প্ৰতিটো সন্তান এনেহ'লে দৈত্যকীক দিব পাৰোঁ মই মুক্তিদান শক্তিশালী নৰপতি তুমি প্ৰজা আমি আশ্ৰিত তোমাক দুৰ্বল আমাৰি পৰা প্ৰবল শক্তিৰে তোমাৰ গাখীৰ দিব পাৰা জীৱা আছে সকলো আমাৰ তথাপিও কওঁ শুনা প্ৰাণান্তেও প্ৰতিজ্ঞা পালে এয়ে হ'ব পৃথিৱীৰ
প্ৰতিজ্ঞা কৰিছো মই নিজ ইচ্ছাত প্ৰতিজ্ঞা বিফল মই নকৰো এতিয়াৰ পৰ্যন্ত তই দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে চিহ্নহীন নিষ্পন্দনৰ নিজকে এৰাগৈ প্ৰস্তুত ভাল মহাৰাজ এতিয়া আহোঁ যাব পাৰা আৰু শুনা সত্তৰ অপত্য স্নেহত পৰি যদি কেতিয়াবা এই প্ৰতিজ্ঞা লংঘন হয় তেন্তে ঘূৰ সত্তৰ লাগিব মৰম